ফ্ৰেণ্ডছ আমি দেওবাৰ বজাৰ কৰি আহিলোঁ। এইফালে চোৱা চোৱা এইফালে হাঁহ, এইপিনে হাঁহৰ মাংস আনিলোঁ আমি আজি। হাঁহৰ মাংস খাম, কলডিলৰ লগত খাম, এইটো কলডিল, এইটো চেংমৰা। এইপিনে নেমু আনিলোঁ, এইফালে এইফালে তিয়ঁহ আনিলোঁ, এইটো নতুন আলু, এইটো কলমৌ শাক, এইটো ঢেকীয়া শাক, আৰু আনিলোঁ চবতছে এটা ভাল বস্তু, ভেন্দি। চিৰাকে খাই বহুত ভাল পায়। এতিয়া আমি খাম এইটো তিয়ঁহ, চাট মচলা দি খাম, গৰম বোলা।